Hello everyone, সকলোকে মোৰ YouTube চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল যদিহে আপোনালোকে আসাম ৰাইফলছত এতিয়ালৈকে এপ্লাই কৰা নাই তে 1380টা পোষ্টৰ বাবে তেতিয়াহ'লে আপোনালোকে অতি সোনকালে এপ্লাই কৰক কিয়নো অহা কাইলৈ আসাম ৰাইফলছৰ এই 1380টা পোষ্টৰ এপ্লাই কৰা লাষ্ট ডেট যদিহে আপোনালোকে এপ্লাই কৰা নাই অতি সোনকালে এপ্লাই কৰক। এইটো ভিডিঅ' মই এইটো কাৰণে প্ৰস্তুত কৰিলোঁ কিয়নো বহু কেণ্ডিডেট আছে, বহু ল'ৰা ছোৱালী আছে যিসকলে এপ্লাই কৰিম কৈ পাহৰি থাকে আৰু লগতে লাষ্ট ডেটটো গুচি যায় এপ্লাই কৰা। তো পাছত পস্তাই থাকিব লগা হয় কিয়নো আসাম ৰাইফলছৰ বহুখিনি পোষ্ট আছে 1380টা পোষ্ট বহুখিনি পোষ্ট হয়। তো আপোনালোকে যদি এপ্লাই নকৰে তেতিয়াহ'লে আপোনালোকে মিছ কৰিব বহুত ভাল এটা অপৰচুনিটি আপোনালোকৰ বাবে। তো সেইকাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ যাতে যদিহে এপ্লাই কৰা নাই তেতিয়াহ'লে অতি সোনকালে অহা কাইলৈৰ ভিতৰত আপোনালোকে এপ্লাই কৰক কিয়নো অহা কাইলৈ অৰ্থাৎ 20 জুলাই তাৰিখে ইয়াৰ অনলাইন কৰা লাষ্ট ডেট। যদিহে আপোনালোকে এপ্লাই কৰা নাই এপ্লাই কৰক আৰু আপোনালোকৰ বন্ধুসকলে শ্বেয়াৰ কৰিব যিসকল বন্ধুবৰ্গই এতিয়ালৈকে এপ্লাই কৰা নাই যাতে অতি সোনকালে এপ্লাই কৰক। আৰু এই পোষ্টকেইটাত 1380টা আসাম ৰাইফলছৰ এই পোষ্টকেইটাত আপোনালোকে মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব, লগতে 18 বছৰৰ পৰা 23 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে এজ ৰিলেক্সেশ্যন আছে যিসকল ST সেইসকলৰ বাবে 5 বছৰ এজ ৰিলেক্সেশ্যন আছে, মানে কি ST সকলে 28 বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু যিসকল OBC কেণ্ডিডেট সেইসকলে 26 বছৰলৈকে অৰ্থাৎ 3 বছৰ এজ ৰিলেক্সেশ্যন আছে OBC কেণ্ডিডেটৰ বাবে। তো অতি সোনকালে আপোনালোকে এপ্লাই কৰক, অহা কাইলৈ লাষ্ট ডেট হয়। তো যিমান পাৰে এইটো ভিডিঅ' বন্ধুসকলে শ্বেয়াৰ কৰিব, যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ ইনফৰমেশ্যন সদায় লাভ কৰিবৰ বাবে। তো আজিলৈ মানে আছিল, নমস্কাৰ, জয় আই অসম।